আনৰ লগত তুলনা কৰা কেনেদৰে কমাব? আমি আনৰ লগত প্ৰায়ে নিজকে তুলনা কৰি থাকোঁ। এনে তুলনা সাধাৰণতে টকা পইচা, চাকৰি, পদমৰ্যাদা, ঘৰ, সম্পত্তি, গাড়ী আদি নানা ধৰণৰ বস্তুক লৈ কৰা হয়। কিন্তু তাৰ লগতে কোন দেখাত কেনে, কিমান ভাল, কাৰ কিমান বুদ্ধি ভাল, কোন কিমান চোকা আদি নানা ধৰণৰ শাৰীৰিক আৰু মানসিক বৈশিষ্ট্য আদিক লৈও আনৰ লগত আমি নিজকে তুলনা কৰোঁ। সমাজে কি কয়, জীৱন ধাৰণৰ অৱস্থা, বেছিভাগ মানুহে সফলতা বুলি ক'লে কি বুজে আদি কথাৰ ওপৰত নিৰ্ভৰ কৰিও আমি নিজকে আনৰ লগত তুলনা কৰি থাকোঁ। কিন্তু এনেদৰে তুলনা কৰাৰ ফলত আপুনি নানা সমস্যাৰ কবলত পৰে। সুখ শান্তি নাথাকে, মন বেয়া লাগে, ডিপ্ৰেশ্যন হয় আৰু খং উঠে। কিন্তু এনেদৰে তুলনা কৰিবই লাগিব নেকি? আনৰ লগত তুলনা নকৰিলে নহ'ব নেকি? আৰু যদি এনে তুলনা কৰি সমস্যা হয়, সেয়া বাদ দিয়াই বেছি ভাল নহ'বনে? কিন্তু বাদ দিব বিচাৰিলে কেনেদৰে আনৰ লগত তুলনা কৰা বাদ দিম? দুটামান সৰু সহজ কথা মন কৰিলে আপুনি গম পাব কেনেদৰে আনৰ লগত তুলনা কৰা বাদ দিব পাৰি। সকলোৱে সংগ্ৰাম কৰি আছে। আপুনি হয়তো ভাবিছে আপুনি দেখা আপোনাতকৈ ভাল বুলি ভবা মানুহবোৰে নিজৰ জীৱনটোৰ সকলোবোৰ কথা ঠিক কৰি লৈছে, তেওঁলোকৰ জীৱনবোৰ চিনেমাৰ দৰে সুন্দৰ। কিন্তু সঁচাকৈয়ে তেনে হয়নে? প্ৰতিজন মানুহেই নিজৰ নিজৰ জীৱনত সংগ্ৰাম কৰি আছে। তেওঁলোকৰ জীৱনৰ সংগ্ৰামবোৰ বেলেগ বেলেগ হ'ব পাৰে। কোনোবাই টকা পইচাৰ বাবে সংগ্ৰাম কৰিছে, কোনোবাই সম্পৰ্কবোৰক লৈ সমস্যাত ভুগিছে, কোনোবাই ল'ৰা ছোৱালীক লৈ সমস্যাত পৰিছে। মুঠতে সকলোৰে জীৱনত কিবা নহয় কিবা সংগ্ৰাম কিন্তু চলি আছে। এই কথা নজনাৰ বাবে আপুনি ভাবিছে যে আপোনাৰ জীৱনটো বাদ দি আন সকলোৰে জীৱনবোৰ ইমান সুন্দৰ, ইমান ভাল। তেওঁলোকে নিজৰ বেয়া ফালটো আপোনাক দেখুওৱা নাই আৰু ভাল ফালটো দেখি আপুনি ভাবিছে আপোনাৰ বাহিৰে সকলো ইমান সুখত আছে, সকলোৰে অৱস্থা ইমান ভাল ইত্যাদি। ছ'চিয়েল মিডিয়াই এনে তুলনাত বহু বেছি পৰিমাণে জ্বলাজুইত ঘিউ ঢলাৰ নিচিনা কাম কৰে। ছ'চিয়েল মিডিয়াত আপুনি কেৱল সকলোকে হাঁহি মুখেৰে দেখিব, সুখতে দেখিব, দামী গাড়ী বা বস্তু বাহানিৰে দেখিব আৰু তাকে দেখি আপুনি তেওঁলোকৰ জীৱনবোৰক নিজৰ লগত তুলনা কৰে আৰু সেয়া কৰি দুখ আৰু ডিপ্ৰেশ্যনত ভোগে। আপোনাৰ জীৱনতো হয়তো তেনেকুৱা এক মিনিট বা দুই মিনিট ভাল সময় আছে যি আপুনি আন কাৰোবাৰ ছ'চিয়েল মিডিয়া ছাইট এটাত দেখিছে, কিন্তু নিজৰ ভাল কথাবোৰ আপুনি মন নকৰে। নিজৰ বাবে এক ৰেচ, আপুনি নিজৰ বাবে নিজে এক ৰেচ তৈয়াৰ কৰক। আনৰ লগত তুলনা কৰি এক ৰেচ দৌৰাতকৈ নিজে নিজৰ বাবে তেনেকুৱা এক ৰেচৰ সৃষ্টি কৰক যদি প্ৰয়োজন হয়। আপোনাৰ সফলতাৰ সংজ্ঞা নিজে তৈয়াৰ কৰক, নিজৰ বিশ্বাসবোৰ নিজে সৃষ্টি কৰক। সমাজক, নিজৰ ওচৰ চুবুৰীয়াক, বন্ধু বান্ধৱক বা কোনোবা আত্মীয়ক এনেবোৰ বিশ্বাস সংজ্ঞা ঠিক কৰিবলৈ নিদিব। যদি তুলনা কৰিবই লাগে, নিজকে নিজৰ লগত তুলনা কৰক। নিজৰ কালিৰ ভাৰ্চনটোৰ লগত আজিৰ ভাৰ্চনটোক তুলনা কৰক আৰু চাওক ই আগৰ ভাৰ্চনটোতকৈ বেছি ভাল হয় নে নহয়। মানে আপুনি কালি যিমান ভাল আছিল আজি তাতকৈ অলপ হ'লেও বেছি ভাল হয় নে নহয়। আপুনি নিজৰ লগত তুলনা কৰিলে আৰু এটা লাভ আছে, আপুনি তেনে কৰিলে ক্ৰমান্বয়ে আপুনি আগতকৈ ভাল হৈ গৈ থাকিব আৰু এনেদৰে বছৰৰ পিছত বছৰ ধৰি ক্ৰমান্বয়ে উন্নতি কৰি গৈ থাকিলে এটা সময়ত আপুনি এনে এক পৰ্যায় পাবগৈ যি হয়তো আপুনি সপোনতো ভাবিব পৰা নাছিল। নিজৰ লগত নিজকে তুলনা কৰিলে আপুনি নিজৰ মতে নিজৰ ধৰণৰ জীৱন এটা নিজে জীয়াই থাকিব পাৰিব। সেই জীৱনটো বেছি সুখৰ আৰু বেছি সন্তুষ্টিৰ হ'ব।